ইচ্ছা কৰা হলে মই তোমাক আজি ডাঙৰ বিপদ এটাৰ মুখামুখি কৰাব পাৰিলোহেঁতেন। কিন্তু মোৰ সিমানখিনি ইচ্ছা নগ'ল। মই তোমাক এটা চান্স দিলোঁ, কিন্তু বাৰে বাৰে মই তোমাক এনেকুৱা এটা চান্স দিম বুলি তুমি আশা নকৰিবা। মানুহ চিনি পাব পৰাকৈ তাই সিমান মেচিয়ৰ হোৱা নাই, গতিকে আপুনি এটা কাম কৰক, তাইক বুজাওক, অলপ লাভ হ'ব। আহিছোঁ। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 5:30 বজাত।